কথা কলে লৈ না থাকে কেনে উলাই থাকে কেনে কৈ আছো গতিকে আমাৰ কৰ্মচাৰী ভিতৰত আমাৰ জিলাখনৰ গৰাকী যিজন উপায়ুক্ত তেখেতৰ সময় বৰ কম আমাৰ আজনী কৰা মানুহৰ সময়ো নাই দিনো নাই ৰাতিও নাই আমাৰ খাবলৈ সময়ো নাই আমাৰ ভাত খাবলৈ সময় নাই মোৰ মাইকী মানুহজনে কয় যে আপুনি আজিলৈকে মই এসাঁজ ভাত একেলগে খাই পোৱা নাই হয়ো কথাটো কোনখিনি সময়ত যাওঁ দিনটো ওলাই আহোঁ আৰু ৰাতি গৈ পাওঁ কেনেকৈ আমি একেলগে ভাত সাজ খাওঁ ল'ৰা ছোৱালীতো ভাতকে একেলগে ভাত সাজ খায়ে নাপাওঁ দেউতাজনীৰ লগতো এসাঁজ ভাত খাই নাপাওঁ একেলগে যে ইয়াতকৈ দুখৰ বিষয় আছে নেকি কওঁ কোনোবা সৈতে ভাবিব পাৰে যে বিধায়কে বৰ শান্তিৰে খায় ইমান সহজ নহয় শান্তিৰে খোৱাটো ৰাতিপুৱা পাঁচটা বজাতে এক্সিডেণ্ট মানুহ গৈ লেঙাই লেঙাই ওলাব বেণ্ডেজ খোৱা ওলাব এখন পৰি ভাঙা ওলাব বেমাৰী ওলাব তই টেকিলি আছে থৈ যাবি এতিয়া আহিল বিহু এই বোলে সোণালী জয়ন্তী এই বোলে বিহু এই সাংস্কৃতিক অনুষ্ঠান এই বোলে আমোক সীমা সংখ্যা নাই অসমৰ ভিতৰত 126টা সমষ্টিৰ ভিতৰত মই বহলাই ক'ব পাৰোঁ বেছি উৎসৱ মৰিগাঁও ক'তো নাই মৰিগাঁও সমষ্টি ক'তো নাই ৰাগ পাতে পূৰ্ণিমা দিনা ৰাগ কেতিয়া হয় কাতি মাহত বা কিহত হয় আঘোণত এতিয়াও ৰাগ পাতি আছে কি দিব লাগে চাহ আমি মহিলাসকলে এইবাৰ ওলাই আহিছোঁ এইবিলাক মহিলাসকলে ওলাই আহিছে এইবিলাক পুৰুষ পুৰুষ এতিয়া নাইকিয়া হ'ল এতিয়া চব মহিলাসকল আহি গ'ল ৰাস জঠালে কওক সফিয়ে কওক আগত এতিয়া যেনেকৈ ভৰি দাঙি দাঙি নাচে এতিয়া আৰু অসুখ অসুখ পাতি ল'লেও ভৰি দাঙিবই হয় নহয় এতিয়া আমাৰ অসমীয়াই এতিয়া এতিয়া ৰাস পতা হ'ল এতিয়া বিহু আহিল মাঘৰ শেষ হ'ব লাগে কেতিয়া শেষ হ'ব মাঘ ফাগুন চ'ত আকৌ বহাগ বিহু তেতিয়ালৈকে মাঘৰ বিহুক পাতিয়ে থাকিব আৰু বহাগ বিহু আহি বহাগত শেষ হ'ব লাগে বহাগ জেঠ আহাৰ শাওণ ভাদলৈকে বিহু পাতিব এতিয়া আমাৰ মুছলিম যিবিলাক অৰুণোদয় পোৱা নাই একজন ঘৰত লাইন লৈছে কালি 50খন লাইন লৈছে পৰহিদিনা 100খন গাড়ী টম টম ৰাতি ঘৰ পোৱা নাই ৰাতি 4টা বজাতে উপস্থিত হৈছে সেইটো হ'ল আমাৰ জীৱন কেনেকুৱা ডাঙৰ জীৱন চাহাবা এম এল এবিলাকক কিমানটা ডাঙৰ জীৱন দেখিছ তহঁতে ভাবিছ যে এম এল এ খুব ভাল আমি জানিছোঁ কিমান ভাল বেয়া আমি জানিছোঁ কিমান কষ্ট ভোগ কৰিব লাগে আমি জানো আপোনালোকেতো ভাবিব পাৰে এম এল এ বহুত ডাঙৰ মানুহ গতিকে আমি বহুত ভাল ইমান সহজ নহয় 126টা এম এল এৰ ভিতৰত মই দৈনিক 200 বা 500 মানুহ লগ পাওঁ কোনো এম এল এ মন্ত্ৰীয়ে লগ নকৰা বিচাৰ কথা এইটো মই বাহাদি কৈছোঁ এইটো কথা মই নিজে বাস্তৱ কৰিম কথা আপোনাৰ ওচৰৰ এম এল এ কেইটা সোধোঁ যে আপুনি ছমাহ 7 মাহ ইয়াতে থাকে কেনে যায় বোলে দেউৰী এটা কথা নাই বিহু ঘৰত আমি নাযাওঁ কিয় ডনেশ্যনে ডনেশ্যন গতিকে সেইকাৰণে বিহু গ'লে আমি যাওঁ আপোনাৰ ওচৰৰ এম এল এবিলাকৰ মানুহবিলাক সমষ্টিৰ মানুহবিলাকে কয় যে আপোনাৰ সহজভাৱে লগ পায় আৰু আমাৰ এম এল এক 6 মাহ 1 বছৰকৈ লগ নাপাওঁ তেওঁ মই কিমান সহজে লগ পাওঁ তাকে চিন্তা কৰক মোক তাৰমানে টেঙা পাইছে ৰাইজে আৰু মই মানে টেঙা এম এল এ কৰা নাই কওক সকলো লগতে থাকোঁ আৰু যি বিচাৰ তাকে দিওঁ এবাৰ বিহু চান্দা এবাৰ নিয়ে চান্দা দিব নোৱাৰি মাটি প্ৰভকে দি পেলাই মই চান্দা দিছোঁ ইয়াতকৈ ডাঙৰ কথা আছে জানো ইয়াতকৈ কোনোতে নাজানে মনে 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 এতিয়া দিবলৈ পাই থাকিছে মানে গৈ থাকে গৈ থাকে গৈ থাকে আজিতো স্পিনিং গল্প দুটাই লৈ পেলাই ওলাইছে চাহ সেইদিনা নগ'লে স্পিনিং গল্পখন আপোনাৰ দায়িত্ব দিছিলোঁ 1,20,000 আৰু 1,75,000 1,75,000 সপনা 1,20,000 এখন স্পিনিং গল্প আৰু এখন বোলে 75,000 বা 75,000 বোলে আপোনাক দায়িত্ব দিছিলোঁ আপোনাৰ মা দেউতাৰ নামত মা দেউতাৰ নামতে খালি কথা বেলেগ কথা নহয় এয়া বেনাৰখন লগাই দিব ৰমাকান্ত দেউৰী মাকৰ নামত দি দে কিমান দিব লাগিব ছাৰ বোলে 1,00,000 দিব লাগিব ছাৰ আপোনাৰ মা নামত দিছোঁ দিয়ক
আপোনাৰ দেউতাৰ নামত দিছো আপুনি আপোনাৰ দেউতাৰ কাৰণে আপুনি চিন্তা কৰক সকলা ভাত দিওঁ আপুনি দেউতা মাৰ কাৰণে চিন্তা কৰক কিমান মানুহ টেঙ দেখিছা দেউতা মা নামত দিলে তাৰমানে পইচাৰে ভাগি হ'ব আমাৰ মৰিগাঁও কেইটামান অনুষ্ঠানত কেইটামান বেটি আছে বাৰ মাহে অনুষ্ঠান পাতে বাৰ মাহে অনুষ্ঠান পাতে গতিকে কিমান যান্তনা আমি ভুগিব লাগে এশ ছাব্বিছটা এম এল এৰ ভিতৰত মই এটা ব্যক্তি কমি এম এল এ টকাও নাই পইচাও নাই মাঘৰ বিহু পাতিয়ে থাকিব আৰু বহাগ বিহু আহিল বহাগ শেষ হ'ব লাগে বহাগ জেঠ আশা শাওন ভাদলৈকে বিহু পাতিব এতিয়া আমাৰ মুছলিম সম্প্ৰদায় বা যিসকল মানুহ আছে সেইসকলে এতিয়া ধান ৰুব ধৰিছে ধান কাটি সেইকেইটা ধান ৰুব আৰু আমাৰখিনি কি কৰিব এতিয়া বিহু উৎসৱ পাতিব নাচ গান কৰিব লোকে ধান ৰুব ধান কাটিব আমাৰ নাচ গান কৰিয়ে থাকিব বছৰ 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 আজি এই সোণালী জয়ন্তীত মোৰ